ফ্ৰেণ্ডছ, আপোনাক সকলোকে মোৰ চেনেলৰ আন এটা ৰেচিপিলৈ স্বাগতম জনাইছোঁ। আজি মই ৰঙালাও ফুলেৰে বনোৱা বৰা ৰেচিপি এটা লৈ আহিছোঁ। এই ৰেচিপিটো বনাবলৈ অতি সহজ হয় আৰু কম বস্তুৰে এই ৰেচিপিটো বনাব পাৰিব। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। মইনো কেনেকৈ বনালোঁ বলকচোন তেনেহ'লে সোনকালে চাই লওঁ। বৰা বনাবৰ বাবে আমাক লাগিব এয়া ৰঙালাওৰ ফুল। যিহেতু মই ৰঙালাওৰ ফুলৰ বৰা বনাইছোঁ, এয়া চাওক মই 4 পাহ ৰঙালাও ফুল লৈ লৈছোঁ। এতিয়া এই ফুল কেইপাহৰ এই যে ঠাৰি অংশটো এইখিনি ছিগি দিব আপোনালোকে এনেদৰে। এয়া চাওক এনেদৰে এইকেইডাল এৰুৱাই ল'ব। এয়া চাওক গোটেইকেইপাহ ফুল মই ধুনীয়াকৈ ঠাৰিকেইডাল এৰুৱাই ল'লোঁ। এই মেইন ঠাৰিডাল এৰুৱাব নালাগে, এইডালে তেতিয়া এনেদৰে পকৰীটো ধৰি খাবলৈ সুবিধা হ'ব। ইয়াৰ সৰু সৰু অংশখিনি এৰুৱাই দিলেই হ'ল। তাৰপিছত আপোনালোকে ফুলপাহ ধুনীয়াকৈ ধুই ল'ব আৰু চাব যাতে ইয়াৰ মাজত এনেদৰে মেলি চাব ইয়াত পোক চোক সোমাই থাকিব পাৰে। এইখিনিও ধুনীয়াকৈ ধুই চাফা কৰি ল'ব। এতিয়া আমি এইখিনি ছাইড কৰি থৈ ল'ম আৰু বাকী ইনগ্ৰিডিয়েণ্টছখিনি ল'বৰ কাৰণে আমি এটা বাতি লৈ লৈছোঁ। ইয়াত আমি প্ৰথমতে দিম বেচন। বেচন এনেদৰে আপোনালোকে 4 চামুচমান দি ল'ব। আপোনালোকৰ ফুলৰ পৰিমাণ অনুসৰি বেচনটো দিব। মই 4 চামুচ দি দিছোঁ। তাৰপিছত মই ইয়াতে দিম ময়দা 3 চামুচ দিম। তাৰপিছত ইয়াত মই সোৱাদ অনুসৰি নিমখ দিছোঁ। তাৰপিছত দিছোঁ ইয়াতে মই এচিকুটমান হালধি। তাৰপিছত মই ইয়াত ব্যৱহাৰ কৰিছোঁ অকণমান ফুড কালাৰ, অকণমান দিছোঁ, চাকুখনৰ আগটোৰে দিছোঁ। ফুড কালাৰটো অপশ্যনেল হয়, আপোনালোকে দিব নিবিচাৰিলে নিদিব পাৰে, কিন্তু মই অকণমান দি দিছোঁ, তেতিয়া পকৰাটোৰ কালাৰটো ভাল আহে। এতিয়া মই গোটেই ইনগ্ৰিডিয়েণ্টছখিনি মিহলি কৰি ল'ম শুকানে শুকানে এনেদৰে এবাৰ। এয়া চাওক। আৰু এইখিনিতে মই আপোনালোকক এটা অনুৰোধ জনাব বিচাৰিছোঁ যে যিসকল ভিউৱাৰ্ছে মোৰ চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নাই, যিসকলে নতুনকৈ চাই আছে তেওঁলোকে মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি মোক ছাপোৰ্ট কৰে। আৰু যিসকল ভিউৱাৰ্ছে মোৰ চেনেলটো অলৰেডি ছাবস্ক্ৰাইব কৰিয়ে থৈছে তেওঁলোকক বহুত বহুত ধন্যবাদ। এয়া চাওক এইখিনি মিহলি কৰা হৈ গ'ল। এতিয়া মই ইয়াতে অলপ অলপকৈ পানী দি বেটাৰটো বনাই ল'ম। আপোনালোকে একেবাৰতে পানীখিনি দি নিদিব, এনেকৈ অলপ অলপকৈ দি পেলাই মিহলি কৰি থাকিব। এয়া চাওক এইখিনি মোৰ মিক্স কৰা হৈ গ'ল। ইয়াৰ কনচিষ্টেঞ্চিটো চাওক এনেকুৱা হ'ব লাগে। যদি আপোনালোকৰ ইয়াতকৈ অলপ ডাঠ বা পনীয়া হয় তেনেহ'লে পনীয়া হ'লে অকণমান বেচন দি ল'ব পাৰিব আৰু ডাঠ হ'লে অকণমান পানী মিক্স কৰি ইয়াক পনীয়া কৰি ল'ব। এতিয়া মই গেছতে এটা কেৰাহী পাতি লৈছোঁ আৰু কেৰাহীটো গৰম হোৱাৰ পিছত মই অলপমান তেল দি লৈছোঁ। তেল অকণমান সৰহকৈ দিছোঁ, তেতিয়া পকৰাটো ভাজিবলৈ ভাল হয়। কেৰাহীটো মোৰ সৰু হয়, গতিকে অলপ সৰহ যেন লাগিছে তেলখিনি। এয়া চাওক তেলখিনি গৰম হৈছে। এতিয়া মই এপাহ ফুল লৈছোঁ আৰু ইয়াতে এনেদৰে জুবিয়াই দিছোঁ। এনেকৈ দিব আৰু এখন চামুচৰ সহায়ত এনেদৰে বেটাৰখিনি ইয়াত লগাই দিব। ঠাৰিডালতো লগাই দিব এনেদৰে। তাৰপিছত লাহেকৈ এনেদৰে ঠাৰিডালত ধৰি তেলখিনি গৰম হোৱাৰ পিছত পকৰীটো আমি তেলত এনেদৰে দি দিছোঁ। এইখিনি সময়ত গেছৰ ফ্লেমটো একেবাৰে মিডিয়াম টু ল'ত ৰাখিব। তাৰপিছত আপোনালোকে এনেদৰে লাহেকৈ লৰাই দিব। ল' ফ্লেমতে এইটো ধুনীয়াকৈ পকৰাটো সিজিবলৈ দিব। এয়া চাওক মোৰ পকৰাটো ৰেডি হৈ গ'ল। এনেদৰে আপোনালোকে কাঢ়ি ল'ব। এতিয়া আমি আকৌ একেদৰে এপাহ ফুল এনেদৰে বেচনখিনি লেটিয়াই লৈছোঁ।
চামুচখনেৰে অকণমান লগাই দিব ওপৰলৈ। এয়া চাওক। ফুলপাহ আকৌ হাতেৰে ধুই লাহেকৈ তেলত এনেদৰে দি দিব। পকৰাটো তেলত দিওঁতে অকণমান সাৱধানেৰে দিব যাতে তেলটো ছিটিকি নাহে গালৈ। এয়া চাওক, এটা ছাইড ভালদৰে হ'বলৈ দিব। গেছটো আপোনালোকে ল'তে ৰাখিব পকৰাটো বনাই থকাৰ সময়ত। তাৰপিছত লাহেকৈ লুটিয়াই দিব এনেদৰে। আপোনালোকে একেলগে দুটাও দিব পাৰে, মই এটা এটাকৈ বনাইছোঁ। এয়া চাওক, একেদৰে মই আটাইকেইটা পকৰি বনাই ৰেডি কৰি দিলোঁ। এয়া আৰু এতিয়া ৰঙালাও ফুলৰ বৰাকেইটা বনাই হোৱাৰ পিছত যিখিনি আমাৰ বেটাৰ ৰৈ গ'ল সেইখিনিতে মই অলপমান পিঁয়াজ দি লৈছোঁ। তাৰপিছত এইখিনি আপোনালোকে চামুচ এখনেৰে মিলাই ল'ব। নিমখ হালধিটো দিয়া হৈয়ে আছে, এইখিনিও আপোনালোকে পেলাই দিব নালাগে। এইখিনি মিহলাই লৈ মই এনেদৰে অকণ অকণকৈ পকৰি বনাই পেলালোঁ। এয়া চাওক, এইকেইটা পকৰিও মোৰ চাহৰ সৈতে খাবলৈ ৰেডি হৈ গ'ল। এনেদৰে মাজে মাজে অকণমান লুটিয়াই দিব, কিন্তু গেছৰ ফ্লেমটো ল' কৰিয়ে ৰাখিব আপোনালোকে। এয়া চাওক, এইকেইটা পকৰিকেইটা মোৰ হৈ গ'ল। এতিয়া মই এইকেইটাও কাঢ়ি ল'ম। চাওক, মোৰ ৰঙালাও ফুলৰ বৰাকেইটা বনাই ৰেডি হৈ গ'ল। আপোনালোকে ৰঙালাও ফুলৰ বৰা নাইবা পকৰা বুলিও ক'ব পাৰে। আৰু লগতে মই এই ৰৈ যোৱা বেচনখিনিৰে বনোৱা পকৰাকেইটাও ৰেডি হৈ গ'ল। চাওক, এইকেইটা চাহৰ লগত খাবলৈ এতিয়া বহুত ধুনীয়া হ'ব। আৰু এই পকৰাকেইটা আপোনালোকে ভাতৰ লগত নাইবা খিচিৰিৰ লগতো পৰিৱেশন কৰিব পাৰিব। আশা কৰোঁ আপোনালোকৰ মোৰ এই ভিডিঅ'টো চাই ভাল লাগিলে। আপোনালোকে যদি ৰঙালাও ফুলৰ বৰা এনেদৰে বনাই খোৱা নাই তেনেহ'লে এবাৰ বনাই খাই চাব আৰু মোক কমেণ্টত জনাব আপোনালোকৰ কেনেকুৱা লাগিলে। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক এটা কৰি দিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব, তেতিয়া মই যিবোৰ ৰেচিপি ভিডিঅ' আপলোড কৰোঁ আপোনালোকে ইয়াৰ ন'টিফিকেশ্যনবোৰ সোনকালে পাই থাকিব। তেনেহ'লে আকৌ লগ পাম এটা নতুন ৰেচিপিৰ সৈতে। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ।